মণি মুকুতা তই মই আমি একেটা ফেমিলিৰে আ কিয়া গম পালো আৰু তই উঠাবিগে মোৰ মানুহজনী এই কুটুৱা কি কৈছ এটো দায়িত্ব ললে আপুনি মই অ কেতিয়া কালি আপুনি আছাইছা ফোন কৰা নাছে কাল দিয়া আজি পা মোৰ দায়িত্ব মই ফোন কৰিটো দায়িত্ব ললো ললে কালি ললে ওকে গৰা চাই ফ্লাকছন মোৰ ভৰি আছে মোৰ ভৰি আছে ইয়া গটিয়া আনা পুৰুষ নিৰ্যাতনৰ কেছ ফেকু মইহে আপোনাৰ ওপৰত মানহানি কেছ ঠুকিম যিটো মানুহে মছলা দায়িত্ব ললে সেই মানুহটো কেছ দিলে মই সোধা আহিছো মই ফোন কৰিলো কালি কৈছে ছাৰক কৰিছো কৈছে দায়িত্ব লৈছো বোলে লৈছে এ ৰব ৰব মনে মনে থাকক এইবোৰ কথা এটা ফালৰি নাকাটিব কোনটো এংগলৰ পৰা মোক জ্বলাৰ নিচিনা দেখে হা এইটো এইটো নকব না খুচি থাকিবলে আহিছে এই মানুহটো আজিলৈকে মোক কিমান মাৰিলে কিমান ঘুচিয়ালে মইতো উল্টা ঘুচা এটা সোধাই দিব পাৰো মই চা আজিলৈকে ভুকু এটাও মাৰিছো নে মই কি কেকে চাক মাৰো বুলি মাৰিছিলো নেকি তোমাকহে মাৰিছিলো তুমি কিয় বহি দিছিলা থাকিবলৈ আহিছা মানুহ খেপা পৰি গ পইচা একদম ডিচিশ্যন নহলাব ইজাইন দিয়ক ইজাইন দিয়ক কেদাও শুনকচোন অ কি হলহে কেকে মোৰ মানে কোনো নাই যেন মই মানুহটো যাবই নহয় জানো সেইকাৰণে মানে ফোন কৰি কালি কেকে চাই মোক তুলি ললে কালি তুলি লৈছিলহে আজি মাহটো মাৰিলে চাকচোন মাৰিলে মাৰিবলৈ লৈছিলো হা ই বহি দিলে হাতখন কেকেৰা গাত লাগিলে সেইটো কি মোৰ গাত দুখ নেকি আপুনি কওকচোন এই আঠখিলা শপত খাই কৈছো মই কেতিয়াও আপোনাৰ ওপৰত হাত তোলা নাই হব হব আগলে এইবোৰ নকৰিবি খং নামে চন্দাল অ আপুনি মানুহটো কিয় সেমেকি দিলে চা তাই যাক তাক মাৰ কালি মদাহিচাকো মাৰিছে মদাহিচাই বাৰু বাদ দিছে আপুনি থানা হাবিলদাৰ হয় আপোনাৰ মুচন আছে ডাংকাটি ইজনী এজনী এইটো গোচৰ মোৰ গাত পৰা হলে পৰহিলে তিলনি বাওঁফালেহে মাৰ খাইছিল অ' কেকেদা আকৌ ভুল হৈ গ'ল মোৰ দুবাৰকে ভুল হয় হা মানুহৰ দুবাৰকে ভুল হয় হা টাং কাটি কি হ'লে ছাৰ এদিনা বাইলুঙে বসুক গুৰ মাৰিছে আজি মোক টু টাইমছ মাৰিছে কি সুন্দৰকৈ পৰিছে থানাখনৰ ছিনিয়ৰ জিনিয়ৰ নাইকিয়া হ'ল মোক বিদায় দিয়ক ৰ'ব নহয় নহয় ছাৰ ভুলতেহে লাগি গৈছিলে এয়া লওক চা যিটো মানুহে কালি মোক ফোন কৰি দায়িত্ব ল'লে সেইটো মানুহক আজি মোৰ আগত দুভুকু মাৰিলে মই সহ্য কৰিব নোৱাৰিম চা মোকো বিদায় দিয়ক আমাৰ কেকে চা বুলিহে জীয়াই আছে চেণ্টিমিটাৰ থকা মানুহ হলে চেণ্টিমেণ্ট কেতিয়াবাই চুইচাইড কৰিলেহেঁতেন মানুহটো পিঙাই আছ কিয় হা ছাৰ কথাটো তেনেকুৱা একোৱে নাই ই বাই বাই গণ্ডগোল কৰি দিয়ে মই মাৰিবলৈ লওঁ ইয়াক ই বাই বাই বহি দিয়ে আৰু হাতখন গৈ কেকেটা গাত লাগেগে মইনো বাই বাই বহি দিম নে চাই এঘাৰত
অদ্ভুত মগু, তেওঁৰ দিনত মাছ কালজি আদি আমাৰ আছেনে গ'ল। কৈছিলো নহয় দিন বেয়া আজি। বিদায় বিদায়।